বল জয় খো রাজ্যর একছত্রী রজাময় নাম ভৌজঙ্গ তব জ্যেষ্ঠ ভদ্রী নাম মোর ত্রিভুজা আপনার কনিষ্ঠ ভদ্রী নাম মোর বজ্র দাদা আমাক পরাজয় করিব পরা বীর এই এই বিশ্ব ব্রহ্মাণ্ড এতিয়াও জন্ম হোৱা না দেৱতা দেবতা স্বৰ্গৰ দেৱতা আৰু পৃথিৱীৰ মনুষ্য আজি আমাৰ ভয়তে হৌ দূৰতে কৰিছে পলায়ন গতিকে ভয় হল এই পৃথিৱীৰ সকলো দেখে জয় কৰি হত্যা লুণ্ঠন আৰু সুন্দৰী সুন্দৰী নাৰী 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 আদি বিবেহিকাৰ সৃষ্টি কৰি এফালৰ পৰা মহিমূৰ কৰি চাব লাগে কাৰ প্ৰতি দয়া দয়া মমতা দেখুৱাৰ কোনো প্ৰয়োজন নাই আমাক লাগে কেৱল হত্যা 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 কেৱল হত্যা তার বাবে চিন্তা নাই দাদা আমার হাতৰ পৰা মনুষ্য কিংবা দেৱতা কোনো ঘৰ যাব নোৱাৰে ইতিমধ্যে বহুতো দেশৰ ধন সোণ মণি মুকুতা লুটি অনা হৈছে দাদা আৰু সেই ধন সোণ লুটি আনি আমাৰ ৰাজভঁৰালতে ভৰোৱা হৈছে দাদা আৰু সুন্দৰী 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 নাৰী সমূহ নাৰী নাৰী ধরিয়ানি আমার রাজকারে খুনি করা হয়েছে দাদা ভাই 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 ধন্য ভাই ধন্য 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 মোৰ বীৰ ভক্তিগণ তোমালোকৰ বীৰত্বৰ কোনো তুলনা নাই এবাৰ এবার উচ্ছ্বাসরে করা আনন্দ স্বর্গ স্বর্গ হইত পাতাল ওঠক ওঠলি দাদা আমাক পরাজয় করিবৰ বাবে হৌ মৈত্ৰৰ ঋষি মুনিগণে হেনো ওম স্বাহা মরণ মরণ যজ্ঞৰ হেনো কৰিছে আমার গতিকে সিহঁতক ক্ষমা কৰিব নোৱাৰি সিহঁতক হত্যা কৰিব লাগিব আৰু ইমানতো যদি সিহঁত শান্ত নহয় তেতিয়া আছে মানে যত সিহঁতৰ পূজনীয় দেৱতা ব্ৰহ্মা বিষ্ণু আৰু কৈলাসৰ সেই মহেশ্বৰ মহেশ্বৰ তিনিওকে ধৰি আনি মোৰ জ্বলন্ত অগ্নিকুণ্ডত দিম
রহস্য অনুসরত খন্দে কথা পৃথিবী করে তোল বল কারি মানুষ পথা চৈক্ষর একতাহি মৃত্যুর হেতাল খেলেছে জুয়া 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 ভাই সকল হিগ্রেয়ার বিচার করা হাতে ঠিক করক তো এই মুহূর্ততে ধরে অনিতকে ও শিল্পী খস্তে বিধান করো জুয়া বলকে দাদা ওরা ভাই তাহাতে মুখ বিসরার কোনো প্রয়োজন নাই মই বিশ্বর প্রহেলিকা মই বিশ্বর ধূমকেতু তহতর সম পারিবি পারিবি যেন তহতে মোর বল বিক্রম পরীক্ষা করিব বিশ্বর আতঙ্ক তো কোন তই এতিয়াও বুজা নাই চক্ষুৰ বিৰক্ৰম সামান্য ক্ষুদ্ৰ পতংগ হৈ কিয় এই চলন্তক নিশ্বাস যাব আহিছ যা ঘূৰি যা তই তোৰ নিস্তাৰে ঘূৰি যা মূৰ্খ মোক বধ কৰিব পৰা বীৰ এই বিশ্ব ব্ৰহ্মাণ্ড তেতিয়াও জন্ম হোৱা নাই তহত মোৰ ওচৰত একেবাৰে ক্ষুদ্ৰ পতংগ পরে পরে আমাকে করিছে অপমান দেখি করক দাদা এই মুহূর্ততে ইয়ার মুন্দ শূন্য বিশূন্য করু এই স্থানতেই মৃত্যু বিধান করা হোক বুঝক জগতে কিমান আক্রমণ করে ভাই হোক বেশ কিমান অস্ত্র হস্ত আছে প্রহার কর মোর উপর দেখ মোর কোন অস্ত্র হস্ত নাই দেখা দাও কার কিমান শক্তি আক্রমণ করা ভাই হোক আক্রমণ করা ভাই হোক বলর বিক্রম দেখ তহতর অস্ত্র হস্তই মোক একো কৰিব নোৱাৰে আৰু হন তহতৰ যদি প্ৰাণলৈ মমতা আছে তেন্তে ক্ষমা খোজ মোৰ সন্মুখত অন্যথা মৃত্যু তহতৰ জানিবি নিশ্চয় দৈত্যেশ্বৰ আমাক ক্ষমা কৰক আপুনি আমাতকৈ শ্ৰেষ্ঠ বীৰ বুলি আমি কৰিছো স্বীকাৰ আজিৰ পৰা আপোনাক আমাৰ ৰাজ্যৰ অধিপতি পাতিলো আমি আপোনাৰ ৰাজ্যাধীন হৈ কাম কৰি যাম আমাক ক্ষমা কৰক আমাক ক্ষমা কৰক বেশ ওই তোমালোকৰ কথাত মান্তি হৈছো মোৰ নামেই হৈছে হয়দত্ত পৃথিৱীৰ ভূভাৰ হৰণৰ হেতু লক্ষ্মী আয়ে মোক কৰিছে স্বজন বাচ্চাময় শৰীৰ মোৰ চোৱা সকলোৱে আমি বিশ্বাস করিল আমার সকল অস্ত্র হস্ত আপনার মন্দত পড়ি শূন্য বিশূন্য হয়ে গল
শুনাজক্ষৰাজ দৈত্যস্বৰ অলপ দিনৰ পাছতে এই পৃথিৱীত মহাপ্ৰলয়ৰ ঘোষণা হ'ব। মহাপ্ৰলয় তোমালোকে কোনো চিন্তা নকৰিবা, সেই মহাপ্ৰলয়ত আমি বাচি থাকিব পাৰিম। তেন্তে আমি সেই মহাপ্ৰলয়ৰ মাজত হয়। 61 ৰজা হৈ জীয়াই থাকিব পাৰিম। ভাইসকল চাই আছা, আনন্দ কৰা, উৎসৱ কৰা, জয় ধ্বনি কৰা এই মহাবীৰৰ। জয় হয় দৈত্যৰ! জয় হয় দৈত্যৰ! জয় হয় দৈত্যৰ! শুনাজক্ষৰাজ দৈত্যস্বৰ তাৰ আগতে ব্ৰহ্মা বোলা দেৱতা এটাই পৃথিৱীৰ বেদ বেদাংগবোৰ লৈ পৰ্বতৰ গুহাত লুকুৱাই ৰাখিছে। সেইবিলাক অনতি পলমে আমি বিচাৰি উলিয়াবই লাগিব। উত্তম তেন্তে দৈত্যস্বৰ এই মুহূৰ্ততে আমি বেদসমূহ সংগ্ৰহ কৰিব লাগিব। ভাইসকল কৰা এবাৰ জয়ধ্বনি। স্বৰ্গ মৰ্ত্য পাতাল উথলি জয় হয় দৈত্যৰ! জয় হয় দৈত্যৰ! জয় হয় দৈত্যৰ! হরে মহাবলী হয় দৈত, হরে মহাবলী হয় দৈত, বেগে চলি গইলা, বেগে চলি গইলা, হরে পদ ভরে বহুমতি, হরে পদ ভরে বহুমতি, কম্পিব লাগিলা, কপিব লাগিলা। ধৈ দস্তাও কাঁধো কিতা দিদি ধৈ। রবে হয় সভার মাঝে রাজা হইত রত, সঙ্গে চলে পাত্র মন্ত্রী, দেখিতে ভন আরে সঙ্গে চলে পাত্র মন্ত্রী, দেখিতে ভন পরমধার রাজা অতি বিষয়ক্ষণ মাঝে বাকি कृति काखी सिधै धिना धै।
মন্ত্রীবর মহারাজ পৃথিবীর ধর্মের প্রভাব দিনক দিনে লোপ পাব ধরিছে অধর্মর আগমন যেন হয় অনুমান পিতামোর প্রিয়ব্রতর কথা অনুধাবন করি পৰিছে মনত সত্য যুগৰ শেষত হ'ব মৎস্য অৱতাৰ পৃথিৱীত হ'ব এক মহাপ্ৰলয় মহাসাগৰৰ বিশাল জলধাৰাই ডুবাব সমস্ত পৃথিৱী নাথাকিব একো জীৱ জন্তু গছ লতা তৰু তৃণ আদি সেই হেতু পৃথিৱীত হেৰাব ধৰিছে ধৰ্মৰ প্ৰভাৱ নহয় জানো মন্ত্ৰী হয় মহাৰাজ সেই কথা অৱশ্যে সঁচা কেনেকৈ জানিম বাৰু মই সেই মহালীলাৰ কথা তেওঁহে জানিব সেই মহালীলাৰ কথা মহাৰাজ আপোনাৰ পিতৃদেৱ মহাজ্ঞানী তেওঁ কৈছিল অনিতা পলমে হ'ব মহাপলয় সেইদিনলৈ বেছি দিন নাই মহাৰাজ সেই কথা সঁচা মন্ত্ৰী ভগৱানৰ বাহিৰে আমাক কোনেও একো কৰিব নোৱাৰে ঋষি মুনিগণক মাতি আনি এই বিষয়ে কৰো আলোচনা ঋষি মুনিসকলৰ নোহে প্ৰয়োজন অমংগলৰ সময়তে এক মনে এক চিত্ৰে শ্ৰী হৰিক কৰিলে আৰাধনা শ্ৰী হৰিয়ে ভক্তকে হৃদয়স্থিত হৈ কৰিব উদ্ধাৰ তাৰ বাবে আপুনি নকৰিব চিন্তা সঁচা কথা মন্ত্ৰীবৰ প্ৰিয়ব্ৰতৰ পুত্ৰ মই নাম মোৰ সত্যব্ৰত আছে মোৰ ধৈৰ্যৰ সীমা পিতৃৰ বাক্য অনুসৰণ কৰি যাম মই কৰ্তব্য কৰি বলক মন্ত্ৰীবৰ মহাৰাজ হৰি মন্দিৰত একান্ত মনেৰে কৰ গৈ আৰাধনা সেই দেৱ নাৰায়ণ বলক মহাৰাজ হরে প্রবেশিলা সভার মাঝে রানী মায়া ভূতি লয়লাখে চলিয়া হে অতি ধীৰ মতি লয়লাখে চলিয়া হে অতি ধীৰ নজানি নৰলোকে ৰায়ান কাম ৰাম হৰি বোলা সৰ্বজন ৰাম হৰি বোলা সৰ্বজন কিয় আজি হঠাতে বাও বাহু বাও চক্ষুৰ
লৰিছে সকলে কেবাথিন অমংগলৰ আগ জাননী ৰাতি হৈছে অনুমান হ'ব দিনতে আজি শিয়াল কুকুৰবিলাকে কৰিছে আৰ্তনাদ নিশ্চয় এই ৰাজ্যত কিবা অমংগল হৈছে হে প্ৰভু তুমিতো সুদূৰৰ পৰা সকলোবিলাক দেখি আছা এই ৰাজ্যৰ অপায় অমংগল মাৰি মৰক সকলোবিলাক দূৰতে বিদূৰ কৰিবা প্ৰভু তাৰ বাবে মই তোমাৰ ওচৰত কাতৰ প্ৰাৰ্থনা জনাইছো ইয়াত থকাৰ মোৰ বহুত সময় হ'ল যাওঁ আৰু মই নকৰো পলম যাওঁ মই মোৰ স্বামীৰ সমীপে